দ্বিতীয় পিতৃৰ অত্যাচাৰত নিশাই ঘৰ এৰি পলাল মৰিগাঁৱৰ এগৰাকী 15 বছৰীয়া কিশোৰী। মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ সন্মুখত ভাড়াতীয়া হিচাপে থকা এটা পৰিয়ালৰ এগৰাকী কিশোৰীয়ে পিতৃৰ বিৰুদ্ধে যৌন শাৰীৰিক আৰু মানসিক আতিশায্যৰ অভিযোগ আনি নিশাই আশ্ৰয় ল'লে চুবুৰীয়াৰ ঘৰত। মূৰ গা মালিচ কৰি দিয়াৰ স্থলেৰে বিগত 4 মাহৰ পৰা নিৰ্যাতন চলাই অহাৰ অভিযোগ দ্বিতীয় পিতৃৰ বিৰুদ্ধে। চুবুৰীয়াই তাৎক্ষণিকভাৱে খবৰ দিয়ে আৰক্ষীক। কিশোৰীগৰাকীৰ অভিযোগৰ ভিত্তিত নিশাই দ্বিতীয় পিতৃ আবুল মান্নানক আটক কৰিছে মৰিগাঁও আৰক্ষীয়ে। কিশোৰীগৰাকীৰ পিতৃৰ মৃত্যু হোৱাত কেইমাহমান পূৰ্বে মাতৃ বিবাহপাশত আবদ্ধ হৈছিল এইজন আবুল মান্নানৰ সৈতে। আৰক্ষীৰ তদন্ততহে প্ৰকৃত ঘটনা পোহৰলৈ আহিব। 45-ত মোৰ ঘৰত আহি আপোনাৰ গাড়ীখনৰ ভিতৰত সোমাই আছিলে। মই যেতিয়া উঠিছোঁ, ছোৱালীজনী দৌৰি আহি মোক ভৰি ধৰিছে যে মোক বচাই দিয়ক, বচাই দিয়ক। মোৰ ঘৰৰ ভিতৰত সোমাই থৈছোঁ। সোমাই থকাৰ পিছতে তাৰপিছত এই মাক বাপকে বিচাৰি বিচাৰিছিলোঁ যে এইডোখৰ জেগাত বিচাৰি থাকোঁতে যেতিয়া মই আহিছিলোঁ আৰু ছোৱালীজনীটো মোৰ ঘৰতে আছে মই গৈ বুলি কৈছোঁ। এইটোৱে আহি পেলাই কিহৰ কাৰণে তাই এনেকৈ গুচি আহিলে ঘৰৰ ঘৰৰ পৰা বাপেকে বোলে কিবা অসভ্যালি কৰিছিলে আজি 4 মাহ ধৰি। সেইটো কাৰণে তাই গুচি আহিছিলে ঘৰত। অসভ্যালি কেনেকুৱা ধৰণৰ অসভ্য? গাত টাচ কৰে এইবিলাকে অসভ্যালি। নিজৰ বাপেকে? নিজৰ মানে পটীয়া বাপেক আৰু 2 নম্বৰ। বাপেকৰ ঘৰ বোলে হাৰুৱা অৰিজিনৰ পৰা মৰিলে 4 মাহ থাকোঁতে মৰিলে বোলে ছোৱালীজনী। 4 মাহ ধৰি অত্যাচাৰ চলাই? 4 মাহ ধৰি অত্যাচাৰ চলাই। লগৰবিলাককো বোলে কৈছে ছোৱালীজনী, কিন্তু মাকে কৈছে। মানুহটোৰ নাম কি? নামটো নাজানো, ইয়াত ভাড়া থাকে। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট।